হাই ফ্ৰেণ্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো আসাম প্ৰাইভেট জব নিউজ 2025 টেলিকম ইণ্ডাষ্ট্ৰি জব ভেকেন্সি তো টেলিকম ইণ্ডাষ্ট্ৰি ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে আৰু আপোনালোকে যদি প্ৰাইভেট জব বিচাৰি আছে আজি ভিডিঅ'টোত যি কেটা পোষ্ট মুকলি কৰা হৈছে যদি ইন্টাৰেষ্টেড হয় পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে 12 পাছৰ পৰা আইটিআই ডিগ্ৰী ডিপ্লোমা কেণ্ডিডেট সকলে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব ইন্টাৰভিউ যদি আপোনালোকে ভালদৰে পাছ কৰিব পাৰে পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব আজি এক নম্বৰ পোষ্টটো হৈছে ডিবি মোটৰছ নৰ্থ লখিমপুৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথমতে পোষ্ট মুকলি কৰা হৈছে মাৰ্কেটিং এক্সিকিউটিভ বিভাগত ইয়াতে আপোনালোকৰ টোটেল 3টা পোষ্ট মুকলি কৰিছে স্যালাৰিটো আপোনালোকক 10000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব Terms and condition applied. Educational qualification bachelor degree বিচৰা হৈছে এই পোষ্টৰ কাৰণে আৰু এক্সপেৰিয়েন্স 1 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সেলছ হেডৰ বিভাগত পোষ্ট মুকলি কৰিছে টোটেল এটা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ কাৰণে দৰমহাটো দিয়া হ'ব 30 পৰা 35000 টকা প্ৰতি মাহে দৰমহা আপোনালোকে পাই যাব জবটো কৰা বাবদ শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে বেচেলাৰ ডিগ্ৰী বিচাৰিছে আৰু এক্সপেৰিয়েন্স 4 পৰা 5 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে তো এই দুইটা পোষ্টৰ কাৰণে আপোনালোকক ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব ৱাক ইন ইন্টাৰভিউ শেডিউলটো দিয়া হৈছে ডেটটো হৈছে 18 জুলাইত ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ ল'ব টাইমিংটো 10:30 ৰ পৰা ৱাক ইন ইন্টাৰভিউ আপোনালোকৰ ষ্টাৰ্ট হ'ব ভেন্যুটো দিয়া হৈছে ডিবি মোটৰছ প্ৰাইভেট লিমিটেড হাতিলং নৰ্থ লখিমপুৰ পিন 787031 তো এটা যোনটো এড্ৰেছ মেনশন কৰিছে এই এড্ৰেছত আপোনালোকে ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব যদি আপোনালোকে এই পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় এই ইন্টাৰভিউটো এটেন্ড কৰিব ইন্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে আপোনালোকে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিলে সেই পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে এলিজিবল কেণ্ডিডেট সকলে ইয়াতে যোনটো মেইল দেখা পাইছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা ৰিজিউম সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব আপোনালোকে ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে 7099140928 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এডভেঞ্চাৰ কোচিং ইনষ্টিটিউট ৰেহাবাৰী ফালৰ পৰা পোষ্ট মুকলি কৰিছে টিচাৰ ৰিকুৱাৰ্ড ফৰ মেথমেটিক্স এপ্লাইড মেথমেটিক্স এই পোষ্টটো মুকলি কৰা হৈছে ৰেহাবাৰী থকা এডভেঞ্চাৰ কোচিং ইনষ্টিটিউটৰ ফালৰ পৰা যাতে আপোনালোকৰ কোচিং কৰা হয় আৰু ইয়াৰ কাৰণে শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে মেথমেটিক্স পঢ়াব পৰাকৈ শিক্ষক বিচাৰিছে যদি আপোনালোকে এই পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় কোনোবাই যদি কোচিং ইনষ্টিটিউটত মেথমেটিক্স পঢ়াব পাৰে শিক্ষকতা কৰিব বিচাৰে ৰেহাবাৰীত ইয়াতে মেইল দিয়া হৈছে ইছুক প্ৰাৰ্থীসকলে এই মেইলত বায়োডাটাখন সেন্ড কৰি দিব কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে বা ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা কিমান কি লাগিব তো জবটো কেনেকুৱা ধৰণে কি কৰিব লাগিব কিমান টাইমৰ পৰা কিমান টাইমলৈকে কৰিব লাগিব বা ইয়াৰ কৰা বাবদ কিমান টকা স্যালাৰি দিয়া হ'ব এই গুটেখিনি আপোনালোকে ভালদৰে জানি ল'ব পাৰিব 9401614786 এই নম্বৰটোত যোগাযোগ কৰি লাষ্ট ডেট দিয়া হৈছে 19 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে পোষ্ট ফ্ল'ৰছ সুপাৰভাইজাৰ বিভাগত পোষ্ট মুকলি কৰিছে সব লোকেশনটো হৈছে নলবাৰীত এই পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেচন কৰা কেণ্ডিডেট বিচৰা হৈছে এক্সপেৰিয়েন্স 2 পৰা 5 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে স্যালাৰি বেছড অন কাৰেন্ট স্যালাৰি তো পোষ্ট কৰাৰ বাবদ যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি আপোনালোকক দিয়া হ'ব সব ৰেসপন্সিবিলিটিজ খিনি বিচৰা হৈছে অল ভেহিকল লোডিং এণ্ড আপলোডিং মেইনটেইনিং অল ফ্লোৰছ handling manpower schedule
monthly physical stock verification আৰু logistic flow up only তো এখিনি আপোনালোকৰ এই পোষ্টৰ কাৰণে job responsibilities বিচৰা হৈছে যদি আপোনালোকে eligible হয় পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বায়োডাটা সমূহ সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 20 জুলাই লৈকে পোষ্ট যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱী সকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্ট ভেকেন্সিজ পোষ্ট মুকলি কৰা হৈছে সিভিল সাইট ইঞ্জিনিয়াৰৰ বিভাগত ষ্টিল ষ্ট্ৰাকচাৰৰ কাৰণে পোষ্ট মুকলি কৰিছে তো ইয়াতে আপোনালোকৰ ইমিডিয়েট বেসিছত এই পোষ্টটো মুকলি কৰা হৈছে ভেকেন্সি টোটাল 3টা পোষ্ট মুকলি কৰিছে জব লোকেশনটো হৈছে গুৱাহাটীত এই পোষ্টটো মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে অনলি মেল ক্যান্ডিডেট সকলে আবেদন কৰিব পাৰিব মেনশন কৰা হৈছে তো কন্টেক্সুয়াল বেসিছত 1 ইয়াৰ আপোনালোকক কাম কৰা হ'ব আপোনালোকৰ কামৰ পাৰফৰম্যান্সটো চাব কেনেকুৱা ধৰণৰ কি কাম কৰে আপোনালোকে যদি আপোনালোকে ভাল কাম কৰে 1 বছৰ তো আপোনালোকৰ পিছত পোষ্টটো পাৰ্মানেন্ট হৈ যাব কনফাৰ্ম তাতে মেনশন কৰা হৈছে 1 বছৰ আপোনালোকে কন্টেক্সুয়ালত কৰিব লাগিব তাৰ পিছত আপোনালোকৰ কামৰ পাৰফৰম্যান্স যদি ভাল হয় আপোনালোকে যদি কোনো বেইমানি নকৰাকে ভালকৈ কাম কৰে তেনেহলে আপোনালোকৰ পোষ্টটো পাৰ্মানেন্ট হৈ যাব তো ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিটেক ডিপ্লোমা ইন সিভিল ইঞ্জিনিয়াৰিং বিচৰা হৈছে এক্সপেৰিয়েন্স মিনিমাম 2 পৰা 3 বছৰ সাইট ইঞ্জিনিয়াৰিংৰ ওপৰত কনষ্ট্ৰাকচনৰ ওপৰত এক্সপেৰিয়েন্স বিচাৰিছে সেলাইটো আপোনালোকক 20 পৰা 25000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব ইয়াৰ লগতে আদাৰ ফেসিলিটিজ আপোনালোকে পাই যাব আৰু থকা খোৱা লগতে বোনাসও আপোনালোকক দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰেজিউমখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 20 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্ট হিয়াৰিং ফিল্ড সেলস এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে লিডিং টেলিকম ইণ্ডাষ্ট্ৰীৰ পৰা তো এই পোষ্টটো মুকলি কৰা হৈছে লিডিং টেলিকম ইণ্ডাষ্ট্ৰী ফালৰ পৰা তো ইয়াতে আপোনালোকৰ ফিল্ড সেলস এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰা হৈছে তো টেলিকম মানে যিসমূহ মোবাইল নেটৱৰ্কিং মানে নেটৱৰ্কৰ আন্ডাৰৰ ইণ্ডাষ্ট্ৰী আন্ডাৰত এই পোষ্টটো মুকলি কৰিছে তো এটা বহুকেইটা জব লোকেশন দিয়া হৈছে এই পোষ্টৰ কাৰণে লোকেশন সমূহ হৈছে গুৱাহাটী তেজপুৰ ঢেকিয়াজুলি ডিব্ৰুগড় হাইলাকান্দি হাফলং লামডিং হুজাই শিলচৰ যোৰহাট শিৱসাগৰ গোলাঘাট তো ইয়াতে বহুকেইটা লোকেশনে দিয়া হৈছে যদি আপোনালোকে এই লোকেশনত টেলিকম ইণ্ডাষ্ট্ৰী আন্ডাৰত জব কৰিব বিচাৰে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু যদি এই লোকেশনৰ পৰা কোনোবাই এই জবটো চাই আছে মানে জবটো আছে সৰি ভিডিওটো চাই আছে তো তেনেহলে আপোনালোকে যদি ইন্টাৰেস্টেড হয় এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ৰিকুৱাৰমেন্টৰ কাৰণে মিনিমাম কোৱালিফিকেশন বিচৰা হৈছে 12 পাস হায়াৰ সেকেন্ডাৰী পাস ক্যান্ডিডেট সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব এজ লিমিট আপ টু 30 ইয়াৰ্ছলৈকে যোনসকল ক্যান্ডিডেট আছে 18 পৰা 30 বছৰলৈকে যোনসকল ক্যান্ডিডেট আছে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব জেন্ডাৰ মেল ক্যান্ডিডেট অনলি বিচৰা হৈছে পোষ্টৰ কাৰণে অনলি পুৰুষসকলে আবেদন কৰিব ফিমেল সকলে আবেদন নকৰিব ইয়াৰ কাৰণে আপোনালোকৰ এক্সপেৰিয়েন্স বিচাৰিছে পিৰিয়ড ফিল্ড সেলস এক্সপেৰিয়েন্স প্ৰিভেট টেলিকম এফএমসিজি বেংকিং অৰ ফিনটেক সেক্টৰ তো যোনসকলৰ পিৰিয়ড এক্সপেৰিয়েন্স আছে টেলিকম এফএমসিজি বেংকিং অৰ ফিনটেক সেক্টৰ এনেকুৱা ধৰণৰ যোনসকলৰ ডিপাৰ্টমেন্টত পিৰিয়ড এক্সপেৰিয়েন্স আছে ফিল্ড সেলসৰ ওপৰত তো তেওঁলোকে যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিভেট দিয়া হ'ব ইয়াৰ লগতে আপোনালোকৰ দুচকীয়া বাহন বাইক থাকিব লাগিব বাইক বা স্কুটি ইয়াৰ লগতে ভেলিড ড্ৰাইভিং লাইসেন্স বিচৰা হৈছে এই পোষ্টৰ কাৰণে স্কিল নিডেড বিচৰা হৈছে বহুকেইটা স্কিল বিচাৰিছে কাস্টমাৰ এডুকেশ্যন এণ্ড ৰিলেশনশ্বিপ বিল্ডিং ষ্ট্ৰং প্ৰেছন ফৰ সেলছ এণ্ড টাৰ্গেট এচিভমেন্ট willingness to work in the field smart presentable and confident individual তো এখিনি আপোনালোকৰ স্কিল বিচৰা হৈছে পোষ্টৰ কাৰণে আৰু ইয়াৰ লগতে জব ৰেসপন্সিবিলিটিজ বিচৰা হৈছে তো আপোনালোকে গুটেখিনি ভালদৰে বা পঢ়ি চাই ল'ব যদি এলিজিবল হয় পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব
তো ইয়াৰ কাৰণে আপোনালোকক স্যালাৰি পেকেজ দিয়া হ'ব 20500 টকাকৈ প্ৰতি মাহে দৰমহা পাই যাব প্লাস PF ESIC আৰু এট্ৰেক্টিভ ইনসেন্টিভ দিয়া হ'ব তো যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি লগতে PF পাব ESIC পাব ইয়াৰ লগতে এট্ৰেক্টিভ আপোনালোকক ইনসেন্টিভ দিয়া হ'ব এপ্লিকেশনৰ ডেডলাইনটো হৈছে 20 জুলাইলৈকে ইয়াৰ লাষ্ট ডেট দিয়া হৈছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে অতি সোনকালে আবেদন কৰি ল'ব এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 8822695215 এই নম্বৰটোৰ যোগেৰে WhatsAppত আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টৰ বিষয়ে যদি আৰু কিবা আপোনালোকৰ সুধিব লগা আছে বা কিবা জানিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব আৰু এটা নোট দিয়া হৈছে প্লিজ ৰিড দা জব ৰিকুইৰমেন্ট কেয়াৰফুলি এপ্লাই অনলি ইফ ইউ মিট দা ক্ৰাইটেৰিয়া এণ্ড এভেইলেবল ইন দা মেনশন লোকেশন তো এতে যিসমূহ জবটোৰ কাৰণে ক্ৰাইটেৰিয়া বিচৰা হৈছে গুটেখিনি ভালদৰে আপোনালোকে কেয়াৰফুলি গুৰুত্ব সহকাৰে পঢ়ি লৈহে আবেদন কৰিব আৰু যিকেটা লোকেশন মেনশন কৰা হৈছে সেই লোকেশনত যদি আপুনি এভেইলেবল আছে তো তেনেহলে পোষ্টৰ কাৰণে আবেদন কৰিব তো এটা নোট দিয়া হৈছে তো গুটেখিনি আপোনালোকে ভালদৰে পঢ়ি চাই পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় আবেদন কৰি ল'ব লাষ্ট ডেট মাত্ৰ 20 জুলাইলৈকে দিয়া হৈছে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে অৰ্গেনাইজেচন নেম Kalcom Systems ফালৰ পৰা পোষ্ট মুকলি কৰিছে ফিল্ড সেলছ এক্সিকিউটিভ বিভাগত এই পোষ্টটো মুকলি কৰিছে জব লোকেশনটো হৈছে পানবজাৰ গুৱাহাটীত পোষ্টটো মুকলি কৰিছে জব টাইপটো হৈছে ফুল টাইম আপোনালোকে এই পোষ্টটো কৰিব লাগিব স্যালাৰি ৰেঞ্জটো হৈছে 20 পৰা 25000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব আৰু ইয়াতে এবাউট আস জব সামাৰি কি ৰেসপন্সিবিলিটিজ গুটেখিনি দিয়া হৈছে ভালদৰে এবাৰ পঢ়ি চাই ল'ব যদি আপোনালোকে এলিজিবল হয় পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো জব ক্ৰাইটেৰিয়া কেনেকুৱা ধৰণৰ কি লাগিব গুটেখিনি কি ৰেসপন্সিবিলিটিজ কিনি ইয়াতে দিয়া হৈছে গুটে পইণ্ট কেটা আপোনালোকে গুৰুত্বপূৰ্ণ ভালদৰে এবাৰ পঢ়ি চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব ৰিক্ৰুটমেন্টৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে হায়াৰ সেকেন্ডাৰী অৰ এবভ তো হায়াৰ সেকেন্ডাৰী পাছৰ পৰা ডিগ্ৰী ডিপ্লোমা লৈকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু ফ্ৰেছাৰ মে এপ্লাই তো যোনসকল ফ্ৰেছাৰ ক্যান্ডিডেট একেবাৰে একো এক্সপেৰিয়েন্স নাই সেই সকল ক্যান্ডিডেটে আবেদন কৰিব পাৰিব আৰু এক্সপেৰিয়েন্স থকা সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিপেড দিয়া হ'ব ইয়াৰ লগতে স্কিল বিচাৰিছে গুড কমিউনিকেশ্যন এণ্ড পাৰ্সনেন্স স্কিল বিচাৰিছে Basic proficient in Excel, Google Sheet, Word বিচৰা হৈছে তো proficient Excel, Google Sheet, Word এখিনি আপোনালোকে ভালদৰে কাম কৰিব পাৰিব লাগিব ল্যাঙ্গুৱেজ বিচৰা হৈছে মাছ নাও হিন্দী আসামিজ এণ্ড ইংলিছ তো এই তিনিটা ল্যাঙ্গুৱেজ ভালদৰে জানিব লাগিব হিন্দী অসমীয়া আৰু ইংলিছ শেডিউলটো হৈছে ফুল টাইম আপোনালোকে কামটো কৰিব পাৰিব 10 বজাৰ পৰা আবেলি 7 বজালৈকে আপোনালোকে কাম কৰিব লাগিব মনডে টু স্যাটাৰডে মানে সোমবাৰৰ পৰা শনিবাৰলৈকে আপোনালোকে কাম কৰিব লাগিব দেওবাৰটো অফ থাকিব why join us তো এটা গুটেকেটা কিহৰ কাৰণে পোষ্টটো আপোনালোকে জয়েনিং কৰিব লাগে গুটেখিনি দিয়া হৈছে পঢ়ি চাই ল'ব ইছুক প্ৰাৰ্থী সকলে পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 19 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটোকে লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅৰ সৈতে লগ পাম অহাকালিলৈ